মই ৰিমজিম দত্ত আন এটা ভিডিঅ'লৈ তোমালোকৰ মাজলৈ মই আকৌ আহিছোঁ। আজি মই দশম শ্ৰেণীৰ ঐচ্ছিক ভূগোলৰ আঞ্চলিক ভূগোল পাতৃ মহাদেশসমূহৰ বিষয়ে আলোচনা কৰিম। তোমালোকৰ পাঠ্যপুথিত সাতখন মহাদেশৰ ভিতৰত ছখন মহাদেশৰ বিষয়ে আলোচনা আগবঢ়াইছে। তাৰে তোমালোকৰ সুবিধাৰ্থে মই এছিয়া মহাদেশ আৰু আফ্ৰিকা মহাদেশৰ বিষয়ে আজি আলোচনা কৰিম। এখন মহাদেশৰ আঞ্চলিক ভূগোলৰ বিষয়ে অধ্যয়ন কৰিবলৈ যাওঁতে প্ৰথমতে আমি কেইটামান দেশৰ বিষয়ে বিশেষকৈ গুৰুত্ব দিব লাগিব। সেইকেইটা হৈছে মহাদেশখনৰ অৱস্থিতি, মানে চাৰিসীমা, অক্ষাংশ দ্ৰাঘিমাংশৰ বিস্তৃতি, মাটিকালি, তাৰপিছত চাব লাগিব আমি ভৌগোলিক অৱয়বসমূহ বা ভূপ্ৰাকৃতিক অৱয়বসমূহ, তাৰপিছতে জলবায়ু, ৰাজনৈতিক দিশ, অৰ্থনৈতিক দিশ, এইসমূহ সাঙুৰি আমি আঞ্চলিক ভূগোলৰ বিষয়ে আমি পঢ়িব লাগিব। এতিয়া প্ৰথমতে আমি আলোচনা কৰিম এছিয়া মহাদেশৰ বিষয়ে। এতিয়া আমি মেপত চাম এখন এছিয়া মহাদেশ। এখন এছিয়া মহাদেশ আমি পৃথিৱীৰ সম্পূৰ্ণ মেপখন চালে গম পাম যে পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখন হৈছে এছিয়া মহাদেশ। ই পৃথিৱীৰ স্থলভাগৰ 30% আগুৰি আছে আৰু মহাদেশখন সম্পূৰ্ণৰূপে উত্তৰ গোলাৰ্ধত অৱস্থিত। এতিয়া চাম এছিয়া মহাদেশৰ অক্ষাংশৰ দ্ৰাঘিমাংশৰ বিস্তৃতি। মহাদেশখন দক্ষিণে 1 ডিগ্ৰী উত্তৰ অক্ষাংশৰ পৰা উত্তৰে 78 ডিগ্ৰী উত্তৰ অক্ষাংশলৈ আৰু পূবে 25 ডিগ্ৰী পূব দ্ৰাঘিমাংশৰ পৰা 170 ডিগ্ৰী পশ্চিম দ্ৰাঘিমাংশলৈ বিস্তৃত। এতিয়া চাম এই মহাদেশখনৰ চাৰিসীমাটো। এছিয়া মহাদেশৰ উত্তৰে আছে উত্তৰ মহাসাগৰ, দক্ষিণে ভাৰত মহাসাগৰ, পূবে প্ৰশান্ত মহাসাগৰ আৰু বেৰিং প্ৰণালী, আৰু পশ্চিমে আছে সুয়েজ খাল, ইজৰাইল, ভূমধ্য সাগৰ, লোহিত সাগৰ, কাস্পিয়ান সাগৰ, ইউৰাল নদী, ইউৰাল পৰ্বত। এতিয়া আমি মহাদেশখনৰ মেপখনত চালে আমি বুজিব পাৰোঁ যে মহাদেশখন উত্তৰৰ পৰা দক্ষিণলৈ যিমান বহল তাতকৈ পূবৰ পৰা পশ্চিমলৈ বেছি বহল। মানে ই উত্তৰা দক্ষিণাকৈ 8,400 কিলোমিটাৰ বহল আৰু পূবা পশ্চিমাকৈ 9,600 কিলোমিটাৰ বহল। আৰু ইয়াৰ উপকূলৰ দৈৰ্ঘ্য হৈছে 58,000 কিলোমিটাৰ। মানে ইয়াৰ উপকূলীয় অঞ্চল মানে সাগৰৰ পাৰে পাৰে যিবিলাক অঞ্চল আছে সেইবিলাক হৈছে উপকূলীয় অঞ্চল। উপকূলীয় অঞ্চলৰ দৈৰ্ঘ্যটো হৈছে 58,000 কিলোমিটাৰ। নেক্সট চাম আমি এছিয়া ভূপ্ৰাকৃতিকভাৱে যথেষ্ট চহকী, মানে মহাদেশখন ইমানেই বহল, ইয়াত নদী, সাগৰ, মহাসাগৰ, পৰ্বত, পাহাৰ, মালভূমিৰে গোটেইখন ভৰপূৰ হৈ আছে। এতিয়া প্ৰধানকৈ ইয়াৰ পৰ্বতমালা বুলি ক'লে আমি চাম যে ইয়াত হিমালয় পৰ্বতমালা, তাৰপিছত আছে কাৰাকোৰাম পৰ্বতমালা। হিমালয় পৰ্বততে আছে পৃথিৱীৰ উচ্চতম শৃংগ মাউণ্ট এভাৰেষ্ট, যাৰ উচ্চতা 8,848 কিলোমিটাৰ। তাৰপিছতে আছে ইয়াত কাৰাকোৰামত আছে কেটু, মানে গডৱিন অষ্টিন, দ্বিতীয় উচ্চতম শৃংগ। ইয়াৰ উচ্চতা হৈছে 8,611 মিটাৰ। এতিয়া আমি চাম এছিয়া মহাদেশৰ প্ৰধান নৈসমূহ। চাবা গোদাৱৰী, নৰ্মদা, কাৱেৰী, ব্ৰহ্মপুত্ৰ, যমুনা, গংগা, সিন্ধু, ইৰাৱতী, হুৱাংহু, আমুৰ, য়াংছি, উবনৈ। এই নৈসমূহ উচ্চভূমি অঞ্চলৰ পৰা বৈ আহিছে, মানে মালভূমিসমূহ বা পৰ্বতৰ পৰা বৈ আহি সমভূমিৰ সৃষ্টি কৰিছেহি বা বদ্বীপৰ সৃষ্টি কৰিছেহি। এছিয়া মহাদেশৰ তিনিওফালে উত্তৰে, দক্ষিণে, পূবে মহাসাগৰীয় আগুৰি আছে। ইয়াৰে ভিতৰত প্ৰশান্ত মহাসাগৰ আৰু ভাৰত মহাসাগৰ থকা কেইটামান দ্বীপ হৈছে মেপত চাবা তোমালোকে, টাইৱান, ফিলিপাইন, আন্দামান নিকোবৰ, মালদ্বীপ, লাক্ষাদ্বীপ, জাভা, বাহৰেইন ইত্যাদি। এতিয়া চাবা আমি চাম এছিয়া মহাদেশৰ মালভূমিসমূহ। মেপত চাবা তোমালোকে পামিৰ মালভূমি, চাইবেৰিয়ান মালভূমি, দেখিছা চাইবেৰিয়ান মালভূমি, মংগোলিয়ান মালভূমি,
ইৰাণ মালভূমি। ইয়াৰে ভিতৰত পামিৰ মালভূমি হৈছে পৃথিৱীৰ উচ্চতম মালভূমি। আৰু চাম আমি এছিয়া মহাদেশৰ মৰুভূমি। মৰুভূমি এখন আছে গোবি ডেজাৰ্ট, গোবি মৰুভূমি আৰু থৰ মৰুভূমি। এছিয়া মহাদেশ হৈছে পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশ। পৃথিৱীৰ আটাইতকৈ সৰ্ববৃহৎ মহাদেশখনত বিভিন্ন ধৰণৰ জলবায়ু বিৰাজ কৰে। যিহেতু মহাদেশখন যথেষ্ট বিশাল, সেইবাবে ইয়াত পৰ্বত, পাহাৰ, মালভূমি, সমভূমি সকলোবোৰ আছে। ইয়াৰ ভৌগোলিক প্ৰভাৱ পৰে ইয়াত বা অন্য ধৰণৰ প্ৰভাৱো পৰে, সেইবাবে ইয়াত বিভিন্ন ধৰণৰ জলবায়ু আমি দেখিবলৈ পাওঁ। তাৰে ভিতৰত আছে নৈৰক্ষিক জলবায়ু, ক্ৰান্তীয় মৌচুমী জলবায়ু, ক্ৰান্তীয় মৰু জলবায়ু, নাতিশীতোষ্ণ জলবায়ু, মেৰুদেশীয় জলবায়ু ইত্যাদি। মানে ইয়াত আমি সাংঘাতিক গৰম জেগাও পাম আৰু ঠাণ্ডা জেগাও পাম। কাৰণ মহাদেশখন বিষুৱ ৰেখাৰ পৰা আৰম্ভ কৰি উত্তৰ মেৰু পৰ্যন্ত আছে, সেইবাবে ইয়াত দেখিবলৈ আমি বিভিন্ন ধৰণৰ জলবায়ু আমি দেখিবলৈ পাওঁ। এতিয়া এছিয়া মহাদেশতে পৃথিৱীৰ শীতলতম ঠাই ভাৰখিয়ানক্সখনো আছে। এইখন হৈছে ভাৰখিয়ানক্স, আৰু ভাৰখিয়ানক্সখন চাইবেৰিয়াত আছে, চাইবেৰিয়া আছে। মহাদেশখন প্ৰাকৃতিক সম্পদত যথেষ্ট চহকী। মহাদেশখনত কৃষিৰ ওপৰত নিৰ্ভৰশীল, মানে মহাদেশখনৰ অৰ্থনীতি কৃষিৰ ওপৰত নিৰ্ভৰশীল। যিহেতু ইয়াত বহুতো নদ নদী আছে, নদ নদীসমূহে সমভূমিৰ সৃষ্টি কৰিছে আৰু এই সমভূমি অঞ্চলত কৃষি কাৰ্যৰ বাবে উপযোগী হয়। আৰু মহাদেশখনত বিভিন্ন ধৰণৰ জলবায়ু বিৰাজ কৰে। আমি আগতে ইয়াৰ আগতে আমি কৈ আহিছোঁ যে ইয়াত বিভিন্ন অঞ্চল অনুযায়ী বিভিন্ন ধৰণৰ জলবায়ু পোৱা যায়। আৰু জলবায়ু অনুযায়ী মহাদেশখনত বিভিন্ন ধৰণৰ শস্যৰ উৎপাদন হয়, যেনে ধান, ঘেঁহু, কুঁহিয়াৰ, ধপাত, এইবিলাক শস্য উৎপাদন হয়, লগতে ফল মূলৰো উৎপাদন হয়। আৰু লগতে মহাদেশখনত খনিজ সম্পদতো চহকী, যেনে লো, মেংগানিজ, কয়লা, পেট্ৰলিয়াম, প্ৰাকৃতিক গেছ এইসমূহো ইয়াত পোৱা যায়। পৃথিৱীৰ মহাদেশসমূহৰ ভিতৰত এছিয়া মহাদেশতেই আটাইতকৈ বেছি জনসংখ্যাৰ দেশ মহাদেশ। এতিয়া এছিয়া মহাদেশত 49খন দেশ আছে, আৰু এই 49খন দেশৰ ভিতৰত চীন আৰু ভাৰতবৰ্ষতে 61% লোকে বাস কৰি আছে। এতিয়া আমি চাম এছিয়াৰ কেইখনমান মহানগৰী। প্ৰথমতে আছে টকিঅ', যিখন জাপানৰো ৰাজধানী, দেখিছা টকিঅ'। দিল্লী, মুম্বাই, কলকাতা, ছিংগাপুৰ, ছিউল, চাংহাই, হংকং, বেংকক আদি। এতিয়া টকিঅ'খন হৈছে বিশ্বৰ সৰ্ববৃহৎ মহানগৰী, এছিয়াৰে নহয় সমগ্ৰ বিশ্বৰ সৰ্ববৃহৎ মহানগৰী। এতিয়া মহাদেশখনৰ বিষয়ে আমি পঢ়ি কি কি পালোঁ? প্ৰথমতে আমি মহাদেশখনৰ বিষয়ে মনত ৰাখিবলৈ লাগিব ইয়াৰ অক্ষাংশ, দ্ৰাঘিমাংশৰ বিস্তৃতি, ইয়াৰ চাৰিসীমা, ইয়াৰ উপকূল দৈৰ্ঘ্য, মাটিকালি, এই তথ্যখিনি আমি মনত ৰাখিব লাগিব। তাৰপিছতে মহাদেশখনৰ ভৌগোলিক দিশসমূহ, মানে ইয়াৰ পৰ্বত, পাহাৰ, মালভূমি, সমভূমি, নদ নদী, দ্বীপ, এইসমূহৰ নাম আমি মনত ৰাখিব লাগিব। লগতে আমি পালোঁ যে মহাদেশখনত উচ্চতম শৃংগ মাউণ্ট এভাৰেষ্ট আছে, দ্বিতীয় উচ্চতম শৃংগ গডুইনষ্টিন আছে, আৰু তাৰ উচ্চতাসমূহ মনত ৰাখিব লাগিব। তাৰপিছতে পৃথিৱীৰ উচ্চতম মালভূমি, পামিৰ মালভূমি এছিয়া মহাদেশতে আছে। আৰু তাৰপিছতে চাইছোঁ আমি মহাদেশখনৰ জলবায়ু, ইয়াত বিভিন্ন ধৰণৰ জলবায়ুৱে বিৰাজ কৰি আছে, কাৰণ মহাদেশখনৰ বিস্তৃতি বহল। তাৰপিছত মহাদেশখন প্ৰাকৃতিক সম্পদত যথেষ্ট চহকী, আৰু মহাদেশখনৰ অৰ্থনীতি কৃষিৰ ওপৰত নিৰ্ভৰশীল, লগতে ইয়াত খনিজ সম্পদৰ পয়োভৰ দেখিবলৈ পালোঁ। ইয়াৰ পিছত পালোঁ আমি মহাদেশখন জনসংখ্যাৰ ক্ষেত্ৰত সৰ্ববৃহৎ, মানে পৃথিৱীৰ 7খন মহাদেশৰ ভিতৰত এছিয়া মহাদেশেই জনসংখ্যাৰ ক্ষেত্ৰত সৰ্ববৃহৎ। আৰু এছিয়া মহাদেশতেই পৃথিৱীৰ আটাইতকৈ বেছি জনসংখ্যা থকা দেশ চীন দেশ আৰু ভাৰতবৰ্ষ আছে। আৰু এছিয়া মহাদেশত মুঠ দেশ আছে 49খন। আৰু লগতে মহাদেশখনত টকিঅ' মহানগৰখন আছে, টকিঅ' মহানগৰখন হৈছে বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ মহানগৰ। আৰু তাৰ লগতে আমি কেইখনমান মহানগৰৰ নাম পাইছোঁ, কলকাতা, দিল্লী, মুম্বাই, হংকং, বেংকক, চাংহাই, ছিউল, এইবিলাকৰ নাম পালোঁ। এইসমূহ তথ্য তোমালোকে মনত ৰাখিব লাগিব, লগতে
ইয়াৰ লগত তোমালোকে সাংখ্যিক তথ্যসমূহ মনত ৰাখিব লাগিব। ইয়াৰ পিছত আমি পঢ়িম আফ্ৰিকা মহাদেশ। এতিয়া চাবা পৃথিৱীৰ মেপত এখন হৈছে আফ্ৰিকা, আৰু আফ্ৰিকাই পৃথিৱীৰ মুঠ স্থলভাগৰ 20% আগুৰি আছে, মানে 7খন মহাদেশৰ ভিতৰত ই 20% আগুৰি আছে, স্থলভাগৰ 20% আগুৰি আছে। আৰু আফ্ৰিকা মহাদেশ হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাদেশ। আফ্ৰিকা মহাদেশখনক বিষুৱ ৰেখাডালে, এডাল বিষুৱ ৰেখা দেখিছা, বিষুৱ ৰেখাডালে সমানে দুটা ভাগত বিভক্ত কৰিছে। আৰু ইয়াৰ অক্ষাংশৰ দ্ৰাঘিমাংশৰ বিস্তৃতি হৈছে মহাদেশখন উত্তৰে 37° উত্তৰ অক্ষাংশৰ পৰা দক্ষিণে 34° দক্ষিণ অক্ষাংশ, আৰু পূবে 51° পূব দ্ৰাঘিমাংশৰ পৰা পশ্চিমে 17° পশ্চিম দ্ৰাঘিমাংশৰ মাজত অৱস্থিত। এতিয়া চাম ইয়াৰ চাৰিসীমাটো। চাৰিসীমাত কি কি আছে? উত্তৰে আছে ভূমধ্য সাগৰ, দেখিছা ভূমধ্য সাগৰ, দক্ষিণে আছে দক্ষিণ মহাসাগৰ, পূবে আছে ভাৰত মহাসাগৰ, আৰু পশ্চিমে আছে আটলাণ্টিক মহাসাগৰ। মহাদেশখনৰ প্ৰায় এই অংশটো সাগৰ মহাসাগৰে আগুৰি আছে। আৰু মহাদেশখনৰ মোৰ উপকূলৰেখাৰ দৈৰ্ঘ্য হৈছে কিমান? 30,000 কিলোমিটাৰ। মানে ইয়াৰ এই উপকূল অঞ্চলটো, যিবিলাক সাগৰৰ পাৰে পাৰে অৱস্থিত অঞ্চল, তাৰ দৈৰ্ঘ্য হৈছে 30,000 কিলোমিটাৰ। আৰু মহাদেশখনৰ বৃহত্তম দেশ চুদান, দেখিছা চুদান, চুদানখন হৈছে মহাদেশখনৰ বৃহত্তম দেশ। এছিয়া মহাদেশৰ দৰে আফ্ৰিকা মহাদেশত বৰ বিশেষ উচ্চভূমি দেখিবলৈ পোৱা নাযায়। ইয়াৰ বেছিভাগ অংশই মালভূমিৰে আগুৰি আছে। ইয়াৰ ভিতৰত উচ্চতম ঠাই, মহাদেশখনৰ উচ্চতম ঠাই হৈছে কিলিমাঞ্জাৰো। চাবা কিলিমাঞ্জাৰো, ইয়াৰ উচ্চতা হৈছে 5,895 মিটাৰ। মহাদেশখন বহুতো নদী আৰু হ্ৰদ আছে। তাৰ ভিতৰত হৈছে মেপত চাবা নীল নদী, দেখিছা নীল নদী, এখন নীল নদীখন হৈছে পৃথিৱীৰ ভিতৰত দীৰ্ঘতম নদী। তাৰপিছত আছে কংগো নৈ, নাইজাৰ নৈ, দেখিছা নাইজাৰ নৈ, চেনেগাল নৈ, তাৰপিছত চাবা জাম্বুচি, জাম্বুচি নৈ, তাৰপিছত লিমপুপু নৈ, অৰেঞ্জ নৈ। আৰু ইয়াৰ কেইটামান প্ৰধান হ্ৰদ হৈছে ভিক্টোৰিয়া হ্ৰদ, এইটো হৈছে এলবাৰ্ট হ্ৰদ, দেখিছে এলবাৰ্ট হ্ৰদ, তাৰপিছত এইটো টাংগানিকা হ্ৰদ, এইটো হৈছে ভিক্টোৰিয়া হ্ৰদ, তাৰপিছত আছে চাদ হ্ৰদ। এতিয়া আমি চাম মহাদেশখনৰ মৰুভূমিকেইখন, প্ৰধান মৰুভূমিকেইখন। এইখন দেখিছা নামিবিয়া, নামিবিয়া, তাৰপিছত চাবা এইখন কালাহাৰী মৰুভূমি, দেখিছা কালাহাৰী, তাৰপিছত চাবা এইখন চাহাৰা, এইখন দেখিছা চাহাৰা মৰুভূমি, চাহাৰা মৰুভূমিখন হৈছে বৃহত্তম মৰুভূমি। এতিয়া আমি চাম মহাদেশখনৰ জলবায়ু কেনেকুৱা। ইয়াত বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ জলবায়ু বিৰাজ কৰা আমি দেখিবলৈ পাওঁ, কাৰণ ইয়াত সমতল ভূমিও আছে, উচ্চভূমিও আছে, লগতে মহাদেশখনৰ বেছিভাগ অংশই মৰুভূমি হৈ আছে, মৰুভূমিৰে আগুৰি আছে। ইয়াত ক্ৰান্তীয় জলবায়ু, উপক্ৰান্তীয় জলবায়ু, নাতিশীতোষ্ণ জলবায়ু দেখিবলৈ পাওঁ। লগতে মৰুভূমি অঞ্চলত কি হয়, বৰষুণৰ পৰিমাণ একেবাৰে কম হয়, আৰু তাৰ লগতে সমতল ভূমিসমূহ আৰু উপকূলীয় অঞ্চলসমূহত আকৌ তাৰ অনুপাতত বৰষুণ বেছি হয়। এতিয়া যিবিলাক অঞ্চলত বৰষুণ একেবাৰে কম হয়, মানে মৰুভূমি অঞ্চলসমূহত বৰষুণ একেবাৰে কম হয়, সেইবাবে আফ্ৰিকাৰ বেছিভাগ অংশই বৰ্তমান একেবাৰে শুকান হ'বলৈ ধৰিছে। আফ্ৰিকা মহাদেশখন জলসম্পদ, বনজ সম্পদ, খনিজ সম্পদ এইসমূহত যথেষ্ট চহকী, কিয়নো মহাদেশখনত কি পোৱা যায়, আমাক খনিজ সম্পদ পোৱা যায়, বিশেষকৈ কি পোৱা যায়, পেট্ৰলিয়াম, প্ৰাকৃতিক গেছ, লো, ইউৰেনিয়াম, হীৰা, এইবিলাক পোৱা যায়। তাৰপিছত এছিয়া মহাদেশৰ দৰে আফ্ৰিকা মহাদেশো কৃষিৰ ওপৰত নিৰ্ভৰশীল, মানে মহাদেশখনৰ অৰ্থনীতি কৃষিৰ ওপৰত নিৰ্ভৰশীল। মহাদেশখনৰ 70% লোক কৃষিৰ লগত নিয়োজিত হৈ থাকে। ইয়াৰ প্ৰধান শস্যসমূহ হ'ল মাকৈ, জোৱাৰ, ধান, কফি, কুঁহিয়াৰ, এইবিলাক পোৱা যায়। লগতে কি হয়, ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে মহাদেশখন সম্পদৰ ক্ষেত্ৰত যথেষ্ট চহকী। 3. আফ্ৰিকা মহাদেশৰ
জনসংখ্যাৰ বিতৰণ সমান নহয়। ইয়াৰ এই উপকূল অঞ্চলত জনসংখ্যা বেছি দেখিবলৈ পোৱা যায় আৰু এই চাহাৰা মৰুভূমি অঞ্চল বা মৰুভূমি অঞ্চলসমূহত জনসংখ্যাৰ ঘনত্ব কম দেখিবলৈ পোৱা যায়। এতিয়া জনসংখ্যাৰ ঘনত্ব কোনবিলাক অঞ্চলত বেছিকৈ দেখিবলৈ পোৱা যায়, মানে এয়া ধৰক গিনি উপকূল, গিনি উপকূল, এই নীল নদীৰ তলৰ অংশটো, তাৰপিছতে পূব আফ্ৰিকা, এইবিলাকত জনসংখ্যাৰ ঘনত্ব মানে উপকূলীয় অঞ্চলসমূহত জনসংখ্যা বেছি দেখিবলৈ পোৱা যায়। আৰু জনসংখ্যাৰ ঘনত্ব এই মৰুভূমি অঞ্চলসমূহত কম দেখিবলৈ পোৱা যায়, যেনেকৈ আলজেৰিয়া, লিবিয়া ইত্যাদি। তাৰপিছতে সৰ্বোচ্চ জনসংখ্যাৰ দেশ, আফ্ৰিকাৰ সৰ্বোচ্চ জনসংখ্যাৰ দেশখন হৈছে নাইজেৰিয়া। এতিয়া চাওঁ আমি আফ্ৰিকা মহাদেশৰ স্বাধীন দেশ আছে 52খন, তাৰে কেইখনমান দেশ ৰাজধানীৰ সৈতে দিয়া আছে। নাইজেৰিয়াৰ ৰাজধানী আবুজা, জাইৰাৰ ৰাজধানী কিনশাসা, চুদানৰ ৰাজধানী খাৰ্টুম, ইথিঅপিয়াৰ ৰাজধানী আদিছ আবাবা, কেনিয়াৰ ৰাজধানী নাইৰোবি ইত্যাদি। এতিয়া আমি আফ্ৰিকা মহাদেশৰ বিষয়ে কি কি পঢ়িলোঁ আৰু কি কি মনত ৰাখিবলগীয়া কথা আছে? এতিয়া আফ্ৰিকা মহাদেশখন হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাদেশ। ইয়াৰ অক্ষাংশৰ দ্ৰাঘিমাংশৰ বিস্তৃতি মনত ৰাখিব লাগিব, ইয়াৰ চাৰিসীমা মনত ৰাখিব লাগিব। তাৰপিছতে ইয়াৰ বৃহত্তম দেশখন হৈছে চুদান। তাৰপিছতে আফ্ৰিকা মহাদেশত এছিয়া মহাদেশৰ দৰে উচ্চভূমি নাই। ইয়াৰ উচ্চতম ঠাই হৈছে কিলিমাঞ্জাৰো। ইয়াৰ নদ নদীখিনিৰ নাম মনত ৰাখিব লাগিব, বিশেষকৈ ইয়াৰ নদ আৰু নদ নদী আৰু হ্ৰদেৰে ভৰপূৰ হৈ আছে। আৰু ইয়াৰ মহাদেশখনৰ বেছিভাগ অংশই মালভূমিৰে আগুৰি আছে। তাৰপিছতে ইয়াৰ মৰুভূমিকেইখন হৈছে নামিবিয়া, চাহাৰা, কালাহাৰী ইত্যাদি। তাৰপিছতে মহাদেশখনৰ অৰ্থনীতি প্ৰধানকৈ কৃষিৰ ওপৰত নিৰ্ভৰশীল। ইয়াৰ প্ৰধান শস্যকেইটাৰ বিষয়ে মনত ৰাখিব লাগিব, খনিজ সম্পদকেইটা মনত ৰাখিব লাগিব। ইয়াৰ সৰ্বোচ্চ জনসংখ্যাৰ দেশখন হৈছে নাইজেৰিয়া আৰু কম জনসংখ্যাৰ দেশ হৈছে লিবিয়া আৰু আলজেৰিয়া। তাৰপিছতে কেইখনমান দেশ শেষত দিছে কেইখনমান দেশ ৰাজধানীৰ সৈতে, সেইখন মনত ৰাখিব লাগিব। আৰু লাষ্টত আমি গম পালোঁ যে মহাদেশখনৰ মুঠতে 52খন স্বাধীন দেশ আছে। আজিলৈ ইমানেই। আমি আজি দুখন মহাদেশৰ বিষয়ে আলোচনা কৰিলোঁ। ইয়াৰ পাছৰ ভিডিঅ'ত আমি বাকী কেইখন মহাদেশৰ বিষয়ে আলোচনা কৰিম। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ।